মই এতিয়া যিখিনি জানিছোঁ যোৱাকালি এখন অনুষ্ঠানত ঠিক এইটো কথালৈ বহুতখিনি বিতৰ্কৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত মই ক'ব খুজিছোঁ যে হয়তো এটা বিশেষ অনুষ্ঠানত কিছুমান বিশেষ ব্যক্তিয়ে বিশেষভাৱে এইটো দুখন গামোচাক একলগ কৰিছে হয়তো বিশেষ কাৰণত কিন্তু মই এটা কথাই ক'ব খুজিছোঁ যে অসমৰ যিখন অসমীয়া গামোচা এই গামোচাক লৈ আমি যি স্বাভিমান আমাৰ এই স্বাভিমানটোক কোনেও ধ্বংস কৰিব নোৱাৰে মষিমূৰ কৰিব নোৱাৰে মই এটাই কথা কওঁ অসমৰ এই অসমীয়া গামোচাখন বিশ্বৰ যিকোনো ঠাইলৈ গ'লে মানুহে চিনি পাব জানিব যে এইজন এজন অসমীয়া মানুহ নহ'লে অসমক ভাল পোৱা মানুহ আৰু তেওঁৰ লগত থকা এইখন গামোচাখন অসমীয়া গামোচা গতিকে এই অসমীয়া গামোচাখনক আমি কেতিয়াও বিৰূপ কৰিব নোৱাৰোঁ ভাঙি পেলাব নোৱাৰোঁ যেনেকৈ অসমীয়া জাতীয় সংগীতটোক দুভাগ কৰিব নোৱাৰোঁ ঠিক তেনেকৈ আমি গামোচাখনকো দুভাগ কৰিব নোৱাৰোঁ গতিকে অসমীয়া গামোচা সদায় অসমীয়া হৈ থাকিব আচলতে মই সেইটো কেতিয়াও আনুষ্ঠানিক বুলি ক'ব নোখোজোঁ সেইটা অনুষ্ঠানত আচলতে সেনেকুৱা পৰিৱেশন কৰিব নাপায় কাৰণ কিয় আমি অসমীয়া গামোচাখন আমাৰ স্বাভিমান অসমখন আমি গৌৰৱ কৰোঁ অসমীয়া গামোচাখনক লৈ গতিকে অসমীয়া গামোচাখন সদায় অসমীয়া হৈয়ে থাকিব লাগে হয়তো দুখন গামোচা একেলগে দিব পাৰে দুখন গামোচা বেলেগ বেলেগ কৰি দিব পাৰে গতিকে সেই দুখন একলগ হৈ আমি সমন্বয় সৃষ্টি কৰিব পাৰোঁ কিন্তু অসমীয়া গামোচাখনক বিকৃত কৰিব নহ'লে মই এইটো কথা জানিব বিচাৰিছোঁ মই স্পষ্টভাৱে এতিয়ালৈকে গম নাপাওঁ তেওঁলোকে কি কাৰণত এইধৰণে দুখন গামোচা একলগ কৰিছে গতিকে সেই কথাটো নজনালৈকে ক'বলৈ দিগদাৰ হৈ যায় মই এটাই কথাই কওঁ যে আমাক সমন্বয় লাগে আমাক আন্তৰিকতা লাগে আমাক বিনিময় লাগে আমি ইজনৰ লগত সিজনে মিলি থাকিব লাগে কিন্তু সেইটোক বিকৃত কৰিব নালাগে সেইটোক বিকৃত কৰিব নালাগে অনুষ্ঠানটোত যাতে আমাৰ মাজত এটা সমন্বয় থাকে দুটা জাতি যাতে দুটা দুখন ভাষা সংস্কৃতিৰ মাজতে আমাৰ সমন্বয় থাকে সেইটো কাৰণে হয়তো কৰিছে মই গোটেই বিশেষকৈ নাজানো কিন্তু মই এটা কথা জানো যে আমাৰ যিখন অসমীয়া গামোচা সেই অসমীয়া সদায় অসমীয়া গামোচা আৰু সেই অসমীয়া গামোচাখনক কেতিয়াও কোনো বিভেদ কৰিব নোৱাৰে ভাগ কৰিব নোৱাৰে যেনেকৈ আমি জাতীয় সংগীতটোক ভাগ কৰিব নোৱাৰোঁ ঠিক তেনেকৈ অসমীয়া গামোচাখনক বিভাগ কৰিব নোৱাৰোঁ সেইটোও মোৰ সম্ভৱ মই গোটেইখিনি নাজানো মই যিখিনি জানো মই সেইখিনিৰ পৰা কৈছোঁ যে এটা বিশেষ অনুষ্ঠানৰ বিশেষভাৱে তেওঁলোকে প্ৰদৰ্শন কৰিবৰ কাৰণেহে সেইটো কৰিছে নিশ্চয় মই এটা কথাৰ ওপৰতে গুৰুত্ব দিছোঁ অসমীয়া গামোচা অসমৰ কাৰণে অসমীয়াৰ কাৰণে আৰু সেই অসমীয়া গামোচাখন বিশ্বৰ যিকোনো ঠাইলৈ গ'লে প্ৰত্যেকেই প্ৰতিপন্ন কৰিব প্ৰত্যেকেই বুজি পাব যে এইখন অসমৰেই অসমীয়া গামোচা মই এতিয়া যিখিনি জানিছোঁ যোৱাকালি এখন অনুষ্ঠানত ঠিক এইটো কথালৈ বহুতখিনি বিতৰ্কৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত মই ক'ব খুজিছোঁ যে হয়তো এটা বিশেষ অনুষ্ঠানত কিছুমান বিশেষ ব্যক্তিয়ে বিশেষভাৱে এইটো দুখন গামোচাক একলগ কৰিছে হয়তো বিশেষ কাৰণত কিন্তু মই এটা কথাই ক'ব খুজিছোঁ যে অসমৰ যিখন অসমীয়া গামোচা এই গামোচাক লৈ আমি যি স্বাভিমান আমাৰ এই স্বাভিমানটোক কোনেও ধ্বংস কৰিব নোৱাৰে মষিমূৰ কৰিব নোৱাৰে মই এটাই কথা কওঁ অসমৰ এই অসমীয়া গামোচাখন বিশ্বৰ যিকোনো ঠাইলৈ গ'লে মানুহে চিনি পাব জানিব যে এইজন এজন অসমীয়া মানুহ নহ'লে অসমক ভাল পোৱা মানুহ আৰু তেওঁৰ লগত থকা এইখন গামোচাখন অসমীয়া গামোচা গতিকে এই অসমীয়া গামোচাখনক আমি কেতিয়াও বিৰূপ কৰিব নোৱাৰোঁ ভাঙি পেলাব নোৱাৰোঁ যেনেকৈ অসমীয়া জাতীয় সংগীতটোক দুভাগ কৰিব নোৱাৰোঁ ঠিক তেনেকৈ আমি গামোচাখনকো দুভাগ কৰিব নোৱাৰোঁ গতিকে অসমীয়া গামোচা সদায় অসমীয়া হৈ থাকিব